ভুলৰ অভিধান। ভুলৰ অভিধান ৰচিত হ'বলৈ ধৰিছে। দোকমোকালিৰ দৰে কিমান ভাল লগা এটা খবৰ যে ভুলৰ অভিধান এখন ৰচিত হ'বলৈ ধৰিছে। ভুল শব্দবোৰ সত্যৰ আটাইতকৈ বেছি ওচৰ চপা, যিবোৰেৰে ৰচিত হ'বলৈ ধৰিছে অবোধ এখন ভুলৰ অভিধান। আমাৰ ভুল জীৱনক চলাবলৈ কিয় লাগে শুদ্ধ শব্দ? ভুল কথা-বাৰ্তাবোৰ পাতিবলৈ, ভুল স্পৰ্শবোৰ কৰিবলৈ কিয় লাগে আমাক শুদ্ধ শব্দ? আমাৰ ভুল সংযোগ আৰু সম্পৰ্কবোৰৰ অৰ্থ বিচাৰিবলৈ, আমাৰ ভুলবোৰক শুদ্ধভাৱে নিক্ষেপ কৰিবলৈ আমি যে এদিন পাত লুটিয়াবই লাগিব ভুলৰ অভিধানৰ। আমাৰ শুদ্ধ শব্দবোৰক চকু টিপিয়াই আকৰ্ষণ কৰি থকা এই ভুল শব্দবোৰ পৰিপাটিকৈ সজাই থ'বলৈ সৰি পৰা হালধীয়া পাত এখিলাই বিচাৰিছিল অপাপ মুখৰ এখন ভুলৰ অভিধান। আৰু এদিন চাব, সেই ভুলৰ অভিধানখন আমাক নহ'লেই নহ'ব, কাৰণ ভাষাই আশ্ৰয় ল'ব তাত। কেৱল ভাষাই নহয়, ভাষাৰ ব্যঞ্জনাকো বচাব সেই ভুলৰ অভিধানখনে। শিশুৰ কলকলনিৰ দৰেই ৰচিত হ'বলৈ ধৰিছে এখন ভুলৰ অভিধান।